নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকে কেনেকৈ আছা? আশা কৰোঁ ভালে আছা। আজি মই আৰু নতুন এটা ভিডিঅ' আৰম্ভ কৰিবলৈ ওলাইছোঁ। আজিকালিতো জানাই জলফাই চিজন, জলফাইৰ আচাৰ বনাম। এই জলফাইবিলাক মই আগতে ধুই মেলি ৰ'দত দি দিলোঁ। আৰু জলফাইবিলাক মই এতিয়া কাটিম আৰু অলপমান কিছুমান বেয়াও হৈ গৈছে। বেয়াখিনি হাত কাটি দিম আৰু ভালখিনি মই কেনেকৈ কাটি আছোঁ আপোনালোকে চাই থাকক। আৰু জলফাইবিলাক মই এনেকৈ দিম, এনেকৈ ভিতৰত মছলা নিমখ চব সোমাই যাব, খাবলৈ ভাল লাগিব। আৰু বেয়া কিছুমান এনেকৈ কাটি পেলাই দিম। সকলো বেয়া নহয়, কিছুমান ভালো আছে। ফেলে দিয়াতকৈ মই আচাৰখিনি বানাই লওঁ। আহচোন চাই থাকক কেনেকৈ ভাল। আৰু আপোনালোকে যি মোৰ নতুন চেনেল চাই আছা তেওঁলোকক ক'ব বিচাৰিছোঁ, মোৰ চেনেলটো প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আপোনালোকে। আৰু লগতে জনাবচোন আপোনালোকে কেনেকৈ আচাৰ বনায়। মইতো এনেকৈ বনাই আছোঁ, যেনিবা গোটেই ডাঙৰকৈ বনাই আছোঁ, যেনে এটাই খালী হৈ যায় আৰু ভাতৰ লগত। এনেকৈ দি পেলাই এনেকৈ দিব আপোনালোকে, ভিতৰত চব সোমাই যাব, খাবলৈ ভাল লাগিব। জলফাইখিনি মই মুচিয়ে লৈছোঁ, ৰ'দত দিছিলোঁ যদিও ধূলি বালি থাকিব পাৰে নহয়। আৰু এইবিলাক এনেকৈ নেকাই দিলে হ'ল, এনেকৈ আহচোন চাই থাকক। আৰু চোৱা মোৰ কাটি লোৱা হ'ল। এতিয়া মেইন বস্তুখিনিহঁত আপোনালোকক দেখাই লওঁ মই ইয়াত কি দিওঁ। আৰু মই এইবিলাক লৈছোঁ, হালধি এচামুচ লৈছোঁ, অলপমান গুড়া জলকীয়া লৈছোঁ, আৰু নিমখ মই অকণমান বেছিকৈ লৈছোঁ। আচাৰত অকণমান নিমখ বেছি দিলে আচাৰ বহুত দিন যায় আৰু ভাল লাগে খাবলৈ। আৰু এইবিলাক মোৰ পাঁচফোৰণ হয়, ইয়াত চব আছে, মেথি কালজিৰা আৰু মানে পাঁচফোৰণত যিমান বস্তু থাকিব লাগে। মোৰ বগা বেহৰ নাই, মই ক'লা বেহৰকে দি চলাই দিলোঁ। আৰু জলকীয়াৰ গুড়া ইমান দিলে আৰু ভাল নালাগে জলফাই আচাৰত, সেইকাৰণে আৰু শুকান জলকীয়া অকণমান মই মিক্সিত মাৰি দিম আৰু আধা ভাঙাকৈ জ্বলা লাগিব আৰু বহুত ভাল লাগিব খাই। আৰু এইবিলাক মছলাখিনি মই মিক্সিত আধা ভুকাকৈ কৰি ল'লোঁ। আহাচোন। আৰু মোৰ এটা কেৰাহীত মই নৰসিংহৰ পাত অকণমান ভাজি ল'লোঁ। মানে নৰসিংহৰ পাত এনেই শুকাই মেলি দিলে মানে চেণ্টটো ভাল আহে। মই আৰু এইখিনি মই ধুই লৈছোঁ যে পানী আছে, সেইকাৰণে অকণমান তেলত ভাজি পানীখিনি মাৰি ল'লোঁ। আৰু এই কেৰাহীটোতে এইবাৰ মই চবখিনি মিক্স কৰি দিম আৰু বেলেগ আৰু সাঁচ এটা লেতেৰা নকৰোঁ। আৰু ঠাণ্ডা হৈ গৈছে। আৰু ইয়াত মই অলপমান কেঁচা মিঠাতেল দিম। আৰু মোৰ আচাৰত যিমান লাগে, যিমান মানে কি সিমান আৰু তেল নালাগে, অলপমান তেল দিলে হৈ যায়। এইখিনিহে দি মোৰ আচাৰখিনি কমপ্লিট হৈ যাব। আৰু ইয়াতে মোৰ নিমখ হালধি আৰু জলকীয়া গুড়াখিনিও দি ল'ম একেবাৰে। আৰু মোৰ এই মিক্সিত মাৰা মছলাখিনিও দি দিম একেবাৰে, গোটেইখিনি দি দিম। এইখিনি অকণমান মাৰি ল'ম। আৰু এইখিনি মৰা হৈ গ'ল। এইবাৰ মই মোৰ জলফাইখিনি ঢালি দিম। পুৰা জলফাইখিনি এনেকৈ মাৰিব লাগিব আৰু চব বস্তুখিনি যাকে। মই এইখিনি মাৰি লৈ আছোঁ, আপোনালোকে চাই থাকক। আৰু মই এনেকৈ মাৰি ল'লোঁ। আৰু নৰসিংহৰ পাত দিছোঁ ফ্ৰেণ্ডছ, আপোনালোকে নিদিলেও হ'ব, স্কিপ কৰি দিলেও হ'ব। মোৰ আৰু ভাল লাগে নৰসিংহৰ চেণ্টটো, সেইকাৰণে দি দিলোঁ। আৰু আচাৰত বহুত ভাল লাগে, আপোনালোকে এবাৰ দি চাবচোন। মই এইখিনি এবাৰ ভিয়ামত ভৰাই ল'ম। আৰু এটা কথা ফ্ৰেণ্ড, মই এইটো গেছত লোৱা নাই, কিন্তু মাটিতে লৈছোঁ কিন্তু দেই। আপোনালোকে আৰু গেছত লোৱা বুলি ভাবি গেছতে একেবাৰে পূৰা গেছৰ হাই দি সেনেকৈ আৰু মাৰি আচাৰখিনি বেয়া নকৰিব দেই। এইখিনি মই এনেই মাটিতে লৈছোঁ, অলপ মিহি ল'ব ভাল হ'ব। আৰু ডাবৰ এটাত লোৱা নাই, কাৰণ ইয়াতে মই নৰসিংহৰ পাতখিনিও ভাজি লৈছোঁ না, ইয়াত তেল আছে, নৰসিংহৰ পাত আছে, সেইকাৰণে এইটোতে লৈ লৈছোঁ। আৰু আচাৰখিনি মই এটা প্লাষ্টিকৰ জাৰতে ভৰাই ল'ম। মানে চিচাৰ মোৰ নাইকিয়া, আৰু চিচাৰ সৰু হৈ যাব, আছে যদিও প্লাষ্টিকৰ জাৰতে ডাঙৰকৈ ল'লোঁ। আৰু এনেকুৱা চাইজত ভালকৈ ধুই পেলাই শুকাই দিছিলোঁ। আৰু মই ভৰাই লওঁ হা, আপোনালোকে চাই থাকক। আৰু চোৱা মই জাৰটোত ভৰাই ল'লোঁ, কিমান ধুনীয়া দেখি চাওকচোন।
মোৰতো জিপাৰ পানীয়ে পৰি গ'ল। আপোনালোকৰ বা কেনেকুৱা হ'ল? আৰু এবাৰ এইখিনি মই মুখুৰা এটা মাৰি দিম। মুখুৰাখিনি মাৰি দি 2 দিন নহ'লে 3 দিন হায়েষ্ট ৰ'দত দি দিম আৰু আমি 3 দিন পাছত খাব পাৰিম। এনেকৈ আচাৰ বনালে চোৱাচোন বন্ধু বান্ধৱীসকল, কিমান কম তেলত আচাৰ বনাইছোঁ। পূৰা এটা জাৰ ফুল হৈ গ'ল। এনেকৈ বনাই চাবচোন আপোনালোকে ফ্ৰেণ্ড, একদম কম তেলত আৰু ইমান টেষ্টি। আৰু বন্ধু বান্ধৱীসকল, এইখিনিতে মই সামৰিলোঁ। আপোনালোকে কেনেকুৱা লাগে এটা কমেণ্ট কৰি জনাবচোন। আৰু মই নতুন এটা ভিডিঅ'ত আহিম বুলি আশা কৰি আছোঁ। বাই বাই।